গোবৰখাটিয়ে দিবলে সেইদিনাখনি বোৱাৰী দুজনী কাজিয়া লাগিছে, সেই দুজনী কমটি চাটৰি অ আই কমটি বোৱাৰী পাছেনে ইহঁতৰ আকৌ জেউ এখন পাবলৈ দিগদাৰ, বেৰ এখন ফটা বোলে সিহঁতৰ, সেইখন চাবলৈ যাবই লাগিব, এইখন ইমান দিগদাৰ হ পাৰ হ'বলৈ মেখেলাখন লাগি থাকে, ও ও মাই গড ও মাই গড ও মাই ডগ ও ভৰিটো পালোৱে ছাৰ, তথাপিতো মই বেৰখন চাবলৈ আগবাঢ়ি যাওঁৱে নহয়, বেৰখন চামেই, ইমান ফাটি আছে বেৰখন, ও কাজিয়া লাগিলেগে বেৰখন ফাটিলে গোটেইসোপা, চাওঁ ভিতৰত কি কি আছে, ঢেৰ বস্তু আছে দেই, গেছ আছে, চিলিণ্ডাৰ আছে, আৰু এইবিলাকে কি কি আছিলে ধৰিব নোৱাৰিছোঁ নহয়, দালি আছে, নিমখ আছে, মিঠাতেল আছে, কেৰাহী এখনে কিবা এটা সিজাই আছে, চাওঁচোন মাংস সিজাইছে হেপাই আকৌ, হাঁহ দিনাইকীয়া মাংসটো যে চোৱাবিন আকৌ, চুইবিন সিজাই আছে হেপাই আকৌ, বিৰাট গোন্ধাইছে, ইমান চেন চেন গোন্ধাইছে, ঐ অঁ মজা আছে মজা আছে, বিৰাট ধুনীয়া বনাইছে নহয়, বিৰাট ধুনীয়া বনাইছে ঐ শাকখিনি, যদি খাব পৰা হ'লে, জীৱাখন অকল মেল খাই থাকে জ্বলে তোলে, মতাটোৱে সেয়াতে মদ খাবলৈ যাব পাৰে, যাওঁ খুৰীদজনীয়ে মাতিবলৈ আহে আজিকালি মদ খাবলৈ, সেই যাওঁ মতাটো আকৌ ঘৰত পৰি থাকে নহয়, অকল খুৰীদজনীয়ে নিবলৈও আহে মদ খাবলৈ, যাওঁগৈ নহ'লে আকৌ সি আকৌ যাবগৈ সেইজনীৰ লগত, অল্প চাটৰি আজিকালি সেইজনী, যাওঁ পাই যাওঁ।